নমস্কাৰ ৰিম্পিছ গাৰ্ডেনিং এণ্ড ফ্লগছলৈ স্বাগতম জনাইছোঁ এই ছিজনৰ ছিজনেল ফুলখিনি আমাৰ ফুলিবলৈ অলপ অলপ আৰম্ভ কৰিছে এইখিনি চেলভিয়া এইখিনি ফুলিবলৈ আৰম্ভ কৰিছে আৰু বাকীখিনিও অলপ অলপ ফুলিছে আজি মই এইখিনিকে দেখুৱাম যে ছিজনেল ফুলবোৰ ফুলিবলৈ আৰম্ভ কৰোঁতে মই কি কি কৰোঁ মানে বেছি ভাল লগা কৰিবৰ কাৰণে ফুলখিনি দেখিবৰ কাৰণে আৰু অলপ বেছি ভৰি ফুলিবৰ কাৰণে কি কৰোঁ সেইখিনি এইখিনি চেলভিয়াখিনি কলি পেলোৱাৰ আগে আগে মই মূল ঠাৰিটো চিঙি দিওঁ আগটো কাটি বেলেগকৈ আকৌ গুঁজি থৈ দিওঁ সেইটোৰ পৰাই আকৌ আৰু এটা পুলি পাই যাওঁ মানে এজোপাৰ পৰা মই দুজোপা পাই যাওঁ আৰু বাকী অৰিজিনেল যোনজোপা থাকে সেইজোপা বৰ ধুনীয়াকৈ তেতিয়া যেনেকৈ এইজোপা মই মূল ঠাৰিটো কাটি থৈছোঁ সেইকাৰণে তিনি চাৰিটা একেলগতে বাঢ়ি আহিছে তেতিয়া তিনি চাৰিপাহ একেলগে ফুল ফুলিব এনে চেলভিয়া এটা এটাকৈ ফুলে যেনেকৈ এইটো অকল এটা ঠাৰি আছে তেতিয়া মই সেইখিনিতে য'ৰ পৰা দুটা আৰু বেলেগ বেলেগকৈ ওলাই আহিছে ধৰিব পাৰিছে চাগে সেইখিনিতে মই পাতলকৈ কাটি দিওঁ কটাৰী হওক কেঁচিয়ে হওক বা নখেৰে হ'লেও এৰুৱাই দিব পাৰি কাৰণ কোমল হৈ থাকে সেইখন এৰুৱাই দিলে বাকী চাৰি তিনি চাৰিটা আগ বাঢ়ি আহে আৰু তেতিয়া জোপোহাকৈ ফুলে আৰু এইটো যোনটো মই ছিঙি আনিলোঁ সেইটোও মই লগতে গুজি থৈ দিম বেলেগ এটা টাবত তেতিয়া এইটোৰ পৰাও আৰু এটা পুলি হৈ যাব খালী চাহ পৰা জেগাত ৰাখিব লাগে একদম ৰ'দ পৰিব নালাগে ৰাতি নিয়ৰটো পৰিবলৈ দিব লাগে আৰু ৰাতিপুৱা অকণমান ৰ'দটো পৰিবলৈ দিব লাগে এই দুটা মই তেনেকেই পুলি উলিয়ালোঁ এই দুটা এতিয়া নতুন পাত আকৌ ওলাই গ'ল আৰু যেতিয়া চাৰি পাঁচটাত কলি আগ একেলগে বাঢ়ি আহিব তেতিয়া গছজোপা অলপ বহলো হৈ যায় গধুৰো হৈ যায় আৰু সেইজোপা ভাগি নপৰিবৰ কাৰণে বা একো নহ'বৰ কাৰণে মই গুৰিত অলপ মাতি নতুনকৈ দি দিম বা অলপ কেঁচুহাৰ দি দিম আগতীয়াকৈ মই খালী কৰি ৰাখোঁ টাবটো এইকাৰণেই নহ'লে এডাল অকল ঠাৰি এডাল এডাল ফালে তেতিয়া দেখিবলৈ ইমান ভাল লগা নহয় গছজোপা জোপোহা হৈ যাবৰ কাৰণে সেইটো মূল কলিটো চিঙি দিব লাগে এতিয়া মই এইকেইটা ইয়াতে ৰুই থওঁ ৰুবলৈ একো নাই ছাঁ পৰা জেগা হ'লে হ'ল আৰু সেই টাবটোতে অকণমান আঙুলিৰে দ কৰি পেলাই জাষ্ট থৈ দিম মানে বেছি হেৰি কৰি থাকিব নালাগে একো আৰু চাহ পৰা জেগাত ৰাখিলেতো আৰু এক সপ্তাহমানৰ ভিতৰত আকৌ নতুন পাত ওলাই যায় প্ৰথমৰ মূল পাতকেইটা যিকেইটা মই এতিয়া চিঙি দিছোঁ সেইকেইটা যদি চেঙি নিদিয়ে কি হয় লেৰিলি যায় মানে গেলি যোৱা নিচিনা হয় তেতিয়া বাকী পুলিটোও গেলি যাব পাৰে সেইকাৰণে অকণমান এনেকৈ কৰি দিছোঁ এইখিনি হৈছে ভাৰভেনাখিনি ভাৰভেনাও সেই তেনেকৈ মূল পুলিটো ৰোৱাৰ পিছত বহুতখিনি এনেকৈ আশে পাশে বাঢ়ি যায় এনেকৈ এনেকৈ বাঢ়ি যোনটো আহে গুৰিয়েদি সেইটো তেনেকৈ কাটি পেলাই ৰুই থ'লে আকৌ এটা পুলি হৈ যাব পাৰে আৰু সেইটো কাটি দিলে তেতিয়া বাকী গছজোপা বাঢ়িবলৈ বেছি সুবিধা হয় এটা যদি আপুনি এনেকৈ চিঙি দিয়ে তেতিয়া আৰু দুই চাৰিটা গছজোপাত আকৌ ওলাই আহে তেতিয়া মানে গছজোপা ভৰি ভৰি ফুলে এনেকুৱা ধৰণৰ বেছিকৈ যদি ওলাই আহে তেতিয়া ছিঙি দিব মই তেনেকৈ এসপ্তাহমানৰ আগত ছিঙি থৈছোঁ নতুন পুলি বনাই থৈছোঁ এতিয়া এনেই দেখুৱাইছোঁহে নিচিঙো কাৰণ খালী হৈ থকাত টাপ নাই মোৰ এতিয়া দেখুৱাইছোঁ যে কোনটো চিঙিব লাগে তেনেকৈ বাঢ়ি অহাটো ছিঙি নতুন এটা পুলি পাব পাৰে এয়া মই এসপ্তাহমানৰ আগতে সেইকেইটা ছিঙি নতুন পুলি এয়া কৰিলোঁ ছাঁ পৰা জেগাটো হৈছে এতিয়া ৰাতিপুৱা ৰ'দটো মই পাবলৈ দিছোঁ আঠটামান বজাত মই আকৌ ছাঁ পৰা জেগালৈ লৈ যাম ইয়াতো সেই দুটা দিয়া আছে এই দুটা একদম ফ্ৰেছ হৈ পাত আকৌ ওলাই আহিছে মানে শিপাও চাগে ওলাল দিয়াৰ তলত সেইকাৰণে ফ্ৰেছ হৈ আছে তেনেকৈ মই যোনখিনি টাব আছিল এক্সট্ৰাকৈ সেইখিনিত মই কিনি আনি ৰুম বুলি ভাবিছিলোঁ কিন্তু নিকিনাকৈ মোৰ গোটেইকেইটা টাব হৈ গ'ল ফৰ্তি হৈ গ'ল আৰু নিকিনিলেও হ'ব এতিয়া সেই তেনেকৈ পিটনিয়াটো কৰিব পাৰে ভাৰ্ভেনা পিটনিয়া চেলভিয়া এইখিনিত এনেকৈ কৰিব পাৰে চিঙি এইখিনি নাৰ্জীখিনি মই কাটিং ছেপ্তেম্বৰৰ শেষৰ মানত এইখিনি কাটিং ৰুইছিলোঁ যোৱা বছৰ আনি থোৱা এইবছৰতো নাৰ্জীয়ে তেনেকৈ কিনাই নাই আৰু ইয়াৰ পৰাও এই এনেকুৱা গছজোপাত যিটো এনেকুৱা ঠাৰি ওলাই আহে সেইটো কলি পেলাই গ'ল সেইকাৰণে এতিয়া চিঙিব নালাগে কলিটো পেলোৱাৰ আগতে যদি চিঙি থয় এতিয়াও মানে এই ফুলি থকাৰ সময়তো এইযোৰ বাচি যায় এইটো এটা যেনেকৈ ফুলি থকা ফুলজোপাৰ কাষেদিয়ে এনেকুৱাকৈ এটা ওলাই আহে সেইটো যদি কাটি ধুনীয়াকৈ ৰুই দিয়ে আকৌ এজোপা নাৰ্জী ফুলৰ গছ পাব পাৰি খালি ছাঁ পৰা জেগাত ৰাখিব লাগে সেইটো একদম প্ৰয়োজন আৰু এইখিনি দালিয়াখিনি মই যে আলুৰ পৰা কাটিং কৰিছিলোঁ সেইখিনিৰ পৰাই আকৌ পাঁচটামান বাচিছিল তাৰ পৰাই আকৌ কাষেদি যোনখিনি ওলাই ওলাই আহিছিল সেইখিনি মই কাটি পেলাই আকৌ ইয়াত দিছোঁ অকণমান সময় লাগিব সেইখিনি ডাঙৰ হওঁতে কিন্তু হৈ যাব এইখিনি যোৱা বছৰৰ কৃচেণ্ঠি মামখিনি ইন্দ্ৰ মালটি এইখিনিও কলি পেলাইছে গছ গছপা ডাঙৰ ডাঙৰ হৈ গ'ল ওখ ওখ কিন্তু কলি বহুত পেলাইছে এইখিনি আকৌ পিছত কাটি সৰু কৰি দিব লাগিব আৰু ইয়াত মই ৰাখিছোঁ এনেকৈ ৱালত বাউণ্ডেৰী ৱালখনতে ৰ'দ দিয়া আছিল আগতে তাতে মই টকটা চটা দি এইখিনি ৰাখিছোঁ ফ্লক্স এইকেইটা পাঁচটামান আছে এইকেইটা মই ঘৰতে গুটি পচাই যিকেইটা কৰিছিলোঁ সেইকেইটা ফ্লগ্স এইকেইটা চেণ্ট ৰাখিবৰ কাৰণে মই অলপ ছেপাৰেটকৈ ৰাখিছোঁ যাতে ঘৰৰে এইখিনি আছিল বুলি চিনটো থাকে আৰু আৰু ফ্লক্সখিনি মানে কি ওলমি ওলমি ফুলে মানে লতাৰ নিচিনাও ঠিক নহয় কিন্তু ওলমি আহে মানে ফুলখিনি আৰু বহুত ফুলে সেইকাৰণে মই এনেকৈ থৈছোঁ যাতে ৱালখনত মানে ধুনীয়া দেখা পায় আৰু একেটা লাইনতে থোৱা আছে অকচাল্লিছৰ যোনকেইটা পুলি মই ঘৰতে নিজে তৈয়াৰ কৰিছিলোঁ এজোপাৰ পৰাই বাকী দহটা তাপ মই ইয়াতে থোৱা আছে আৰু গোটেইকেইটাই বাছিল আপোনালোকৰ যে তেনেকৈ এজোপা অকচাল্লিছ ঘৰত আছে পাৰ্পল বাটাৰফ্লাই এনেকুৱা পুলি তেতিয়া ঘৰতে আপোনালোকে নিজে পুলিয়ে তৈয়াৰ কৰি ল'ব পাৰে চব বস্তু যে অকল নাৰ্চাৰীৰ পৰা কিনি আনিলেই হ'ব সেইটো কথা নহয় আৰু ঘৰতে এনেকৈ যত্ন কৰিব পাৰে আৰু ফুল চব ফুলেই দেখিবলৈ ধুনীয়া হয় এইখিনি নতুনকৈ পাত ওলালে আৰু ডাঙৰ ডাঙৰ হৈছে আগতকৈ একমাহমানৰ ভিতৰতো গোটেই ভৰ্তি হৈ যাব তাপটো আৰু ফুলখিনি তেতিয়া বেছি ধুনীয়া লাগে দেখিবলৈ যেতিয়া একে ৰঙৰে একেবিধৰে বহুত বেছি থাকে লাগিলে ফুল যিয়ে ফুল নহওক তেনেকৈ ৰাখিলে বেছি ধুনীয়া দেখি এইফালে এইটো গ্ৰাইণ্ড বেগত দিয়া আছে সৰু আলু অলপ খাবলৈ অনাৰে গজালি ওলাই যোৱাৰ কাৰণে ইয়াত দি থলোঁ বাকী খান্দিলেহে গম পাম কেনেকুৱা ওলাই আলুখিনি আৰু এইফালে তাত আছে বকুলৰ পুলি এটা এইটো গুটি এটা পচাই ৰাখিছিলোঁ মই ইয়াতে তাৰ পৰাই পুলি হ'ল এইটো এতিয়া ৰুবলৈহে মই জেগা ঠিক কৰিব পৰা নাই কাৰণ গছোপছ ডাঙৰ হ'ব যে সেইকাৰণে ক'ত ৰুওঁ আৰু এইখিনি যোৱা বছৰৰ ইন্দ্ৰমাল্টি কলি পেলাই আছে আৰু এইখিনি যোৱা বছৰে নাৰ্জি হয় কাটিং ৰাখিছিলোঁ তাৰপৰা এতিয়া ধুনীয়াকৈ ফুলিছে ডাঙৰ ডাঙৰকৈ ফুলি আছে আৰু এজোপা বগানভিলীয়া আৰু এজোপা যোৱা বছৰে ইমান ফুলা নাছিল কিন্তু বগানভিলা সেইটোৱে যিমানেই পুৰণা হয় গছজোপা সিমানেই বেছি ফুলে আৰু এজোপা দুবছৰ পুৰণি হোৱাৰ কাৰণে অলপ এতিয়া কেইবাটাও ফুল কলি দেখিছোঁ অলপ বেছিকৈ আগতকৈ ফুলিছে কাটিং ৰাখিব লাগিব এইবাৰ ফুলি হোৱাৰ পিছত কাটিং ৰাখিম আৰু কাৰণ এজোপাই আছে এইটো ৰঙৰ বাকী সিটো ৰঙৰ অকণমান কমলা বেঙুনীয়া এইটো ৰঙৰ কেইবাজোপাও কৰিলোঁ বাৰু আৰু এইটো এটাই আছে আৰু এই জেগাখনত অলপ নতুনকৈ কিবা এটা কৰিম বুলি ভাবিছোঁ মানে বাউণ্ডেৰী ৱালৰ পৰা মোৰ আমাৰ ফুলনিখনৰ এই ষ্টেণ্ড ৰখা এই জেগাকণতে কিবা এটাত নতুনকৈ কৰিম যেতিয়া কৰোঁ দেখুৱাম বাৰু কি কৰোঁ হেঙিং পথত ৰখা পেটনীয়াখিনি এতিয়া নতুনকৈ ফুলিছে এইখিনি আগতীয়াকৈ ফুলিলে কাৰণ পুলি আগতীয়াকৈ যোগাৰ কৰি লোৱা হৈছিল আৰু এইখিনি বহলি ফুলিছে ভালকৈ ফুলিছে কিন্তু কিছুমান পেটনীয়াৰ পুলি লেঙিলেঙীয়াকৈ ওপৰলৈ বাঢ়ি যায় বেছি বহলি নাযায় সেইবোৰত ফুল কম হয় তেতিয়া আগটো ভাঙি দিব লাগে মানে মূৰটো কাটি সেইটো ৰুই থ'লেও ভালকৈ ৰুলে পুলি এটা পাব পাৰি কিন্তু বহলি গ'লেহে ফুলটো আচলতে বেছিকৈ হয় আৰু এইখিনি হৈছে ভিনকা নায়ন্তৰা বুলিও কয় আৰু হাইব্ৰীডৰ হয় এইখিনি ডাঙৰ ডাঙৰকৈ ফুলে আৰু বহুত চাপৰতে ফুলে দেখিছে তলৰ পৰা গোটেইবোৰ কলি ওলাই আহিছে থাল ঠেঙুলি মানে বহুত ওলায় মানে একদম জোপোহাকৈ ফুলে আৰু এইখিনি হেঙিং টাবত আচলতে থোৱা নহয় কিন্তু মই এইবাৰ হেঙিং টাবত দি চাইছোঁ কিন্তু ধুনীয়াই লাগে দেখিবলৈ বাকী এইবোৰ ফুল দিয়াৰ নিচিনাকৈ ধুনীয়াই লাগে কাৰণ চাপৰতে যিহেতু ফুলে সেইকাৰণে হেঙিং টাবত দিবলৈ ভাল হয় কেইবাটাও ৰং আছে আৰু বহুত ভেৰাইটিৰ ৰং পোৱা যায় এই ভিন কাৰ ন সেইকাৰণে মিলাই মিলি দিবলৈ ভাল হয় আৰু ফুলিছে ধুনীয়াকৈ ফুলখিনি একফালে আছে জবা জবা কেইবাটাও ৰঙৰো আছে আমাৰ ঘৰত আৰু জবা মোৰ দেখিলেই কিনো কিনো লাগে আৰু কিনি অনাই হয় প্ৰায় জবা ফুলটোৰ প্ৰতি মানে অলপ আকৰ্ষণটো মোৰ বেছি মানে হাইব্ৰীডৰ হ'লে আৰু ৰংবোৰ বহুত ধুনীয়া ধুনীয়া আহে হাইব্ৰিড জবাটোৰ আৰু বেবী পিংকত আছে এজোপা বহুত ডাঙৰ ডাঙৰ হয় এপাহ ফুলেই বহুত ডাঙৰ হয় এপাহ ফুলিলেই মানে একদম চকুত লগা হৈ থাকে আৰু কেইবাটাও ৰঙৰ আছে বাৰু আমাৰ ঘৰত কিন্তু এজোপা মেইনটেনেঞ্চ বহুত মানে কম হয় সেইকাৰণে ভাল আৰু এজেলীয়াও ফুলিছে এপাহ দুপাহকৈ বৰ বেছি নুফুলে এই ফুলটো মানে নাৰ্চাৰীত যেনেকুৱাকৈ ফুলে তেনেকৈ ঘৰত মই ফুলাব পৰা নাই আজিলৈকে মানে ইমান বেছি কেয়াৰ ল'ব লাগে এই ফুলটোত লাইট ৱেইটকৈ ৰাখিব লাগে মাটিখিনি মানে শুকান ৰাখিব লাগে অলপ সেইকাৰণে বেছি ফুলাবই পৰা নাই তথাপিতো এপাহ দুপা ফুলি আছে আৰু আৰু এইখিনি মই কাটিংখিনি পানীত তিয়াই ৰখাখিনি যিখিনি ডাল ৰাখিছিলোঁ পানীত পচাই ৰাখিছিলোঁ সেইখিনি শিপা ওলাই গৈছে ধুনীয়াকৈ মাটিত ৰুব পৰা হৈ গৈছে এতিয়া মই এইখিনি বেলেগ টাবত দি দিম মাটিত দি দিম আৰু বাকীকেইটাৰো ওলাই আছে অলপ অলপ কিন্তু সেইকেইটা মাটিত ৰুব পৰা জোখৰ শিপা হোৱাগৈ নাই এইকেইটা ধুনীয়াকৈ হৈ গ'ল লাকী বেম্বু ক্ৰটন আৰু এৰেলীয়া এইকেইটা চাৰিটা মই পুলি ঘৰতে যোগাৰ কৰি ল'লোঁ আৰু তেনেকৈ আপোনালোকেও ঘৰতে থকাৰ পৰাই এনেকৈ যোগাৰ কৰি ল'ব পাৰে এইখিনি এৰেলীয়া নাৰ্চাৰীত কিনিবলৈ গ'লে এশ টকা মিনিমাম লয় ক্ৰটন দুশ পঞ্চাছৰ পৰা দুশ নব্বৈ টকা লয় লাকী বেম্বু সেই তেনেকৈয়ে দাম লয় এতিয়া মই এইকেইটা ঘৰতে পাই গ'লোঁ এতিয়া মই এতিয়া ৰুই লওঁগৈ ভিডিঅ'টো আছিলোঁ ইমানেই আপোনালোকে চাই থাকিব ৰেম্পিছ গাৰ্ডেনিং এণ্ড ভ্লগছ ধন্যবাদ